নমস্কাৰ আপোনালোক সকলোকে প্ৰফুল্ল অসম ইউটিউব চেনেললৈ স্বাগতম আছোঁ যদি আপোনালোকৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু লগৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব আজি এইটো ভিডিঅ' আপোনালোকক জনাম যে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড আৰু এ এফ পি এফ পদ আছে আপোনালোকক সেই দুয়োটা পদৰ ভিতৰত আপোনালোকৰ কোনটো পদ বেছি ভাল আপোনালোকক এই ভিডিঅ'টো যদি গোটেইখিনি জনাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আপোনালোকৰ আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো বেটেলিয়ান আপোনালোকৰ আসাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ আপোনালোকক সেইটোক চমুকৈ এ এফ পি এফ বুলি কোৱা হয় যিহেতু আপোনালোকৰ বহুতে নাজানে এ এফ পি এফ মানে কি আপোনালোকৰ এ এফ পি এফ মানে হৈছে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো বেটেলিয়ান তাৰপিছত আপোনালোকৰ ফৰেষ্ট গাৰ্ড মানে কি হয়তো আপোনালোকক সকলোৱে জানে এতিয়া মই আপোনালোকক বিভিন্ন ধৰণৰ সুবিধা আৰু অসুবিধাসমূহ দেখুৱাই দিম তাৰপিছত আপোনালোকে নিজে ভাবি চাব আপোনালোকৰ কোনটো পদ বেছি ভাল আপোনালোকৰ ফৰেষ্ট গাৰ্ড ভালনে এ এ এফ পি এফ ভাল আপোনালোকক চিধাই মই নকওঁ যে আপুনি ফৰেষ্ট গাৰ্ডত যাব নাইবা আপুনি এ এফ পি এফত যাব আপোনালোকে নিজে ভাবি চাব এতিয়া আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পদ আছে সেই পদটাৰ বাবে ইডুকেশ্যন কোৱালিফিকেশ্যন লাগে আপোনালোকৰ টুৱেলভ পাছ মানে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগে তাৰপিছত আপোনালোকৰ যিটো এ এফ পি এফ আপোনালোকৰ এ এফ পি এফৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন লাগে আপোনালোকৰ টেন পাছ আপুনি মেট্ৰিক পাছ হ'ব লাগে তাৰপিছত আপোনালোকৰ দৰমহা আপোনালোকৰ যিটো এ এফ পি এফ আছে এ এফ পি এফৰ আপোনালোকৰ দৰমহাটো বেছি তেওঁলোকে এক্সট্ৰা এটা হাঠিয়াৰ এলাউঞ্চ পায় আৰু এটা ৰেচন মানি পায় গতিকে আপোনালোকৰ যিটো এ এফ পি এফ এ এফ পি এফৰ দৰমহাটো বেছি তাৰপিছত আপোনালোকৰ যিটো ডিউটি এতিয়া আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ ডিউটি ভালনে এ এ এফ পি এফৰ ডিউটি ভাল আপোনালোকে যদি ৱাইল্ড লাইফত থাকে তেন্তে আপোনালোকৰ সকলোৰে ডিউটি একেই আপোনালোকৰ ফৰেষ্ট গাৰ্ড আৰু এ এফ পি এফৰ ডিউটি একেই হয় পায় আপোনালোকৰ একেই কিন্তু আপুনি নৰ্মেল বা ছ'চিয়েল ফৰেষ্টিত থাকিলে ডিউটিটো বেলেগ বেলেগ হয় আপুনি যদি এজন ফৰেষ্ট গাৰ্ড ছ'চিয়েল ফৰেষ্টিত থাকে তেতিয়া তেওঁ গধূলি যদি ঘৰৰ ওচৰত তেওঁৰ ডিউটি হয় তেতিয়া তেওঁ ঘৰলৈ গুচি যাব পাৰে কিয়নো আপোনালোকৰ ছ'চিয়েল ফৰেষ্টিত ৰাতি কোনো ধৰণৰ ডিউটি নাথাকে আপোনালোকৰ যদি নাৰ্চাৰীত থাকে আপুনি যদি ছ'চিয়েল ফৰেষ্টিত নাৰ্চাৰীত থাকে তেতিয়া আপুনি ধুনীয়াকৈ নিজৰ ঘৰলৈ গুচি যাব পাৰে কিন্তু এজন ভেটেলিয়ান যদি তেওঁ নিজৰ ডিষ্ট্ৰিকতো থাকে যদি ঘৰৰ ওচৰতো থাকে কিন্তু তেওঁ ঘৰলৈ গুচি যাব নোৱাৰে কিয়নো তেওঁৰ নামত এটা হাঠিয়াৰ ইছ্যু থাকে কাৰণ সেই হাঠিয়াৰটোৰ সকলোখিনি দায়িত্ব নিজৰ ওপৰত গতিকে হাঠিয়াৰটো এৰি তেওঁ কেতিয়াও ঘৰলৈ গুচি যাব নোৱাৰে কিন্তু আপোনালোকৰ এজন ফৰেষ্ট গাৰ্ড যদি তেওঁৰ নাৰ্চাৰীত থাকে নাইবা তেওঁ যদি ওচৰৰ ঘৰৰ ওচৰত থাকে তেতিয়া তেওঁ ৰাতি ঘৰলৈ গুচি যাব পাৰে গতিকে আপোনালোকৰ যিটো ডিউটি ডিউটিৰ ক্ষেত্ৰত আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ ডিউটিটো অলপ ভাল তাৰপিছত আপোনালোকৰ যিটো প্ৰমোচন এতিয়া আপোনালোকৰ এজন ফৰেষ্ট গাৰ্ড ডাইৰেক্ট ফৰেষ্টাৰ টুলৈ প্ৰমোচন পায় কিন্তু আপুনি বেটেলিয়ানত এজন হাবিল্ডাৰ হ'বলৈ হ'লে আপুনি তিনিটা প্ৰমোচন পাব লাগে আপুনি প্ৰথম লেন্স নায়ক হ'ব তাৰপৰা নায়ক হ'ব তাৰপিছত আপুনি হাবিল্ডাৰ হ'ব গতিকে আপোনালোকৰ যিটো প্ৰমোচন প্ৰমোচনৰ ক্ষেত্ৰত আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ ভাল আপোনালোকৰ বেটেলিয়ানৰ হাবিল্ডাৰ পাবলৈ আপোনালোকৰ তিনিটা প্ৰমোচন হ'ব লাগে কিন্তু আপোনালোকৰ এজন ফৰেষ্ট গাৰ্ড ফৰেষ্টাৰ টু হ'বলৈ তেওঁ আপোনালোকৰ এটা প্ৰমোচন পালে হৈ যায় তাৰপিছত আপোনালোকৰ কেতিয়াবা এজন ফৰেষ্ট গাৰ্ড অকলশৰীয়া হৈ যাব পাৰে মানে আপোনালোকক এইটো ক'ব বিচাৰিছোঁ আপোনালোকৰ সদায় ফৰেষ্ট গাৰ্ড দুজন তিনিজন আপুনি লগতে থাকিবলৈ নাপায় কিন্তু আপোনালোকৰ যেতিয়া বেটেলিয়ান বেটেলিয়ান আপোনালোকৰ সদায় মিনিমাম আপোনালোকৰ চাৰি পাঁচজন লগতে থাকে আপোনালোকৰ এজন ফৰেষ্ট গাৰ্ডে আপোনালোকৰ কেতিয়াবা এটা বেটেলিয়ান কেম্পত দি দিব তেওঁক ইনচাৰ্জ হিচাপে দিব তাত আপোনালোকৰ পাঁচজন ছজন বেটেলিয়ান দি দিব সেইবাবে আপোনালোকৰ কেতিয়াবা ফৰেষ্ট গাৰ্ডত অকলশৰীয়া হৈ যায় কিন্তু আপোনালোকৰ বেটেলিয়ান কেতিয়াও অকলশৰীয়া নহয় তেওঁলোকক এজন কেতিয়াও নিদিয়ে আপোনালোকৰ মিনিমাম তিনি চাৰিজন বা পাঁচজন তেনেকৈহে দিয়ে গতিকে আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড কেতিয়াবা আপুনি ফৰেষ্ট গাৰ্ডজন অকলশৰীয়া হৈ যাব পাৰে কাৰণ আপোনালোকৰ ফৰেষ্ট গাৰ্ড এজন এজনকৈ ভাগ কৰি দি দিয়ে তাৰপিছত আপোনালোকৰ হাথিয়াৰ আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ কোনো ধৰণৰ হাথিয়াৰ নাথাকে কিন্তু আপোনালোকৰ এ এফ পি এফৰ আপোনালোকৰ সদায় লগত হাঠিয়াৰ থাকেই আপোনালোকৰ যিসকলে হাঠিয়াৰৰ প্ৰতি বেছি আগ্ৰহী তেওঁলোকে এ এফ পি এফত যাব তেতিয়াহে আপোনালোকৰ হাতত সঠিয়াৰ হাতীয়াৰ থাকিব কিন্তু আপুনি যদি ফৰেষ্ট গাৰ্ডত সোমায় তেন্তে আপোনালোকৰ সদায় হাতিয়াৰ নাথাকে কেতিয়াবা আপুনি ডিউটিৰ ক্ষেত্ৰত লৈ যাবলৈ পাব বা আপুনি ৱাইল্ড লাইফত থাকিলে হাঠিয়াৰ ল'বলৈ পাব কিন্তু আপুনি এনেই নৰ্মেল বা ছ'চিয়েল ফৰেষ্টত থাকিলে আপুনি হাঠিয়াৰ নাপায় তাৰপিছত আপোনালোকৰ এজন ফৰেষ্ট গাৰ্ড তেওঁ যদি এটা প্ৰম'শ্যন পায় ফৰেষ্টাৰটো হৈ যায় তেতিয়া তেওঁ কেতিয়াবা এটা বিটৰ চাৰ্জ দি দিয়ে কিন্তু আপোনালোকৰ বেটেলিয়ানত তেনেকুৱা ধৰণৰ কোনো সুবিধা নাপায় আপুনি যদি এটা প্ৰমোচন পায় তেতিয়া আপুনি লেন্স নায়ক হ'ব তেতিয়া আপুনি কোনো ধৰণৰ তেনেকুৱা সুবিধা নাপায় কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডত এটা প্ৰমোচন পাই গ'লে আপুনি কেতিয়াবা বিতৰ ইনচাৰ্জ হিচাপে পাই যায় আপোনালোকৰ কেতিয়াবা হাবিল্ডাৰ হ'লেহে আপুনি এটা পাৰ্টি চলাবলৈ পায় কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডত এটা প্ৰমোচন পালে তেওঁ কেতিয়াবা বিতৰ ইনচাৰ্জ পাই যায় তাৰপিছত আহি গ'ল আপোনালোকৰ ট্ৰেইনিং পিৰিয়ড আপোনালোকৰ ট্ৰেইনিং পিৰিয়ডটো এ এফ পি এফৰ বহুত দীঘলীয়া হয় আপোনালোকৰ প্ৰায় পোন্ধৰ মাহ ষোল্ল মাহ হৈ যায় কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ যিটো ট্ৰেইনিং পিৰিয়ড ট্ৰেইনিং পিৰিয়ডটো বহুত আপোনালোকৰ কম হয় আপোনালোকৰ প্ৰথম দুমাহ হয় তাৰপিছত আপোনালোকৰ চাৰি মাহ ল ট্ৰেইনিং হয় গতিকে আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ যিটো ট্ৰেইনিং পিৰিয়ড ট্ৰেইনিং পিৰিয়ডটো মাত্ৰ ছমাহ কিন্তু আপোনালোকৰ এ এফ পি এফৰ প্ৰায় পোন্ধৰ মাহ ষোল্ল মাহ হৈ যায় তাৰপিছত আপোনালোকৰ ট্ৰেন্সফাৰ ট্ৰেন্সফাৰৰ ক্ষেত্ৰত আপোনালোকৰ এ এফ পি এফৰ বেছি সুবিধা হয় কিয়নো আপোনালোকৰ বৰ্তমান এ এফ পি এফৰ অসমত বেটেলান হৈছে তিনিটা আপোনালোকৰ প্ৰায় এটা এটা বেটেলানদাত আপোনালোকৰ আঠখন দহখন আপোনালোকৰ কিছুমানৰ কেইবাখনো ডিষ্ট্ৰিক্ট থাকে যদি আপুনি ধৰি লওক আপুনি ছেকেণ্ডৰ মানুহ তেতিয়া আপুনি লখিমপুৰতো থাকিব পাৰে নাইবা আপুনি যদি যোৰহাটলৈ গুচি যায় তেতিয়া আপুনি ছেকেণ্ডতে থাকিব কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ যিটো ট্ৰেন্সফাৰ ট্ৰেন্সফাৰৰ ক্ষেত্ৰত আপোনালোকৰ অলপ দিগদাৰ হয় কিয়নো আপোনালোকৰ প্ৰতিটো ডিষ্ট্ৰিক্টতে আপোনালোকৰ ডিভিজন থাকে কাৰণ আপুনি যোৰহাটৰ পৰা যদি লখিমপুৰলৈ আহে তেন্তে আপোনাৰ ডিভিজনটো চেঞ্জ হয় আপোনালোকৰ ছাৰ্ভিচবুক ইটো ডিষ্ট্ৰিক্টৰ পৰা সিটো ডিষ্ট্ৰিক্টলৈ যায় কিন্তু আপোনালোকৰ এ এফ পি এফৰ সেইটো নহয় আপোনালোকৰ যিটো হেডকোৱাৰ্টাৰ একেই থাকে মাত্ৰ আপোনালোকৰ ডিষ্ট্ৰিকটো চেঞ্জ হৈ যায় গতিকে আপোনালোকৰ যিটো এ এফ পি এফ এ এফ পি এফৰ আপোনালোকৰ ট্ৰাঞ্চফাৰৰ ক্ষেত্ৰত বহুতখিনি সুবিধা হয় গতিকে আপোনালোকক যিটো ফৰেষ্ট গাৰ্ড আৰু এ এফ পি এফ আপোনালোকৰ দুয়োটাৰে সুবিধাৰো অসুবিধাসমূহ ক'লোঁ আপোনালোকে ইয়াৰ ভিতৰত কোনটো বেছি ভাল বুলি ভাবে আপুনি ফৰেষ্ট গাৰ্ড ভাল বুলি ভাবেনে নে এ এফ পি এফ ভাল বুলি ভাবে আপুনি কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি আপোনালোকৰ কিবা জানিব লগা থাকে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব নাইবা মোৰ যিটো ইনষ্টাগ্ৰাম আইডি আছে প্ৰফুল্ল অসম তাত গৈ মেছেজ কৰিব আপোনালোকক জনাই দিম